হ্যালো, নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৰে ভাল। আজি আহিছোঁ উত্তৰায়ণ যাদুঘৰ, শিৱসাগৰত যিটো স্থিত আছে জয়সাগৰত। আৰু ইয়াতে বিভিন্ন ধৰণৰ পুৰণি ইতিহাসৰ বিভিন্ন মিউজিয়ামত বস্তুবোৰ থোৱা হৈছে, আপোনালোকে দেখিছে ইয়াত। আৰু সেইবোৰকে দেখাবলৈ চেষ্টা কৰিম ভিডিঅ' যোগেদি চাব। আৰু কেতিয়াবা যদি শিৱসাগৰ আহে ভিজিট কৰিব ইয়াতে, আৰু চাই যাব, খুব ধুনীয়া ধুনীয়া পুৰণি। আজি প্ৰজন্মই হয়তো এইবোৰ বস্তু দেখা নাই, আৰু জানিবলগীয়া কিছুমান বস্তু আছে, আমিও শিকিবলগীয়া বস্তু আছে ইয়াতে। আৰু খুব ধুনীয়াকৈ কালেক্ট কৰি থৈছে ঠাইখন।